বাৰু বৰ্ষায়নো দেখিছেনে উপভোগ কৰিছেনে ইয়াৰ নৈসৰ্গিক দৃশ্য। ডিব্ৰুগড় জিলাৰ পূব প্ৰান্তৰ আৰু তিনিচুকীয়া জিলাৰ দক্ষিণ পূবৰ উপৰি কিছু অংশ চৰাইদেউ জিলাৰ উত্তৰ পূবত সংলগ্ন এই অৰণ্যখন অৰুণাচল প্ৰদেশলৈ বিস্তৃত। ভিন্ন প্ৰজাতিৰ গছলতিকাৰ সমাহাৰত সৃষ্ট প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এইখন অভয়াৰণ্য। তাৎপৰ্যপূৰ্ণ যে এই অভয়াৰণ্যখনৰ মূল বিশেষত্ব হ'ল ই এখন বৰ্ষাৰণ্য। 2004 বৰ্ষৰ 13 মাৰ্চত চৰকাৰে বৰ্ষাৰণ্য হিচাপে ঘোষণা কৰি সংৰক্ষণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যদিও আজি ইয়াৰ বিপৰীত ছবিহে দেখিবলৈ পোৱা যায়। 120 বৰ্গ কিলোমিটাৰ এলেকা সামৰা দিহিং পাটগাই অভয়াৰণ্যখনক 3টা ভাগত বিভক্ত কৰা হৈছে। জয়পুৰ, আপাৰ দিহিং ৰিভাৰ আৰু ডিৰক এই অংশৰ উপৰিও চৰাইদেউ জিলাৰ অংশ আৰু অৰুণাচল প্ৰদেশৰ তিৰাপ আৰু চাংলাং জিলালৈকে প্ৰায় 575 বৰ্গ কিলোমিটাৰৰ এক বৃহৎ এলেকা বৰ্ষাৰণ্য হিচাপে চিহ্নিত কৰা হৈছে। অভয়াৰণ্যখনত মূল্যৱান গছলতাৰ উপৰিও বন্যপ্ৰাণী তথা চৰাই চিৰিকটি দেখিবলৈ পোৱা যায় যদিও যি গতিত বন ধ্বংসযজ্ঞ চলিবলৈ ধৰিছে এনে গতি প্ৰতিৰোধ নকৰিলে খুব সোনকালে এই বনজ সম্পদসমূহ নিক্ষেপ হোৱাটো খাটাং। বৰ্ষাৰণ্যখনত 42বিধ স্তন্যপায়ী জন্তুৰ উপৰিও 40বিধ সৰীসৃপ, 30বিধ পখিলা, 293বিধ প্ৰজাতিৰ চৰাই দেখিবলৈ পোৱা যায়। হাতী, হলবান্দৰ, নাহৰ ফুটুকী বাঘ, কলা ভালুক, লতা মাকৰি, সোণালী মেকুৰী, বন কাহৰি আদি স্তন্যপায়ী জন্তুৰ উপৰিও ভিন্ন প্ৰজাতিৰ সাপো আছে। হুলুং, মেকাই, উৰিয়াম, নাহৰ, ধুনা, চাম, হলক, চপা আদি বহুমূল্যৱান উদ্ভিদৰ লগতে 101বিধ প্ৰজাতিৰ অৰ্কিডেৰে ভৰপূৰ হৈ থকা বৰ্ষাৰণ্যখনত এতিয়া বীৰাপ্পান সদৃশ বনদস্যুৰ হাতোৰাত টকলা ক্ষেত্ৰত পৰিণত হ'বলৈ বৰ বেছিদিন নাই। ইয়াত ঔষধিযুক্ত গছলতিকাৰ উপৰিও আৰু আছে কলীয়া সোণ হিচাপে খ্যাত বৃহৎ পৰিমাণৰ কয়লাৰ ভাণ্ডাৰ।